if you tried, you wouldn't understand it. Maybe something's missing inside of you. Good morning everyone. Aji hoise hukrobar aru etia bajise ratir por 10ta aru moi etia tejpurar pra guwahati ahi asu ma deutar dadar logot. এতিয়া আমি আহি পাইছোঁ সীতাজখলা, মাহঁতে চাহ খাব নামিছে আৰু মই গাড়ীতে বহি আছোঁ। তাকে আপোনালোকক ৰাস্তাৰ মাজে মাজে সৰু সৰু ক্লিপ দেখাম বাৰু। ঠিক আছে, তেনেহ'লে চাই থাকিব ভিডিঅ'টো, ষ্টে টিউনড। গুড ইভিনিং ফ্ৰেণ্ডছ, এতিয়া মই অফিচৰ পৰা ওলালোঁ আৰু তাপ্তিহঁত আহিলে, কিন্তু যিহেতু মোৰ ফাদাৰ ইন ল বাবাৰ অকণমান গাটো বেয়া হৈ আছে, হেল্থ চিটিত চেকআপ কৰাইছে, চ' মই তালৈকে যাওঁ, তাৰ পৰা তেওঁলোকক পিক আপ কৰি পেলাই লৈ আহিম, কাৰণ বাবা আৰু অপুদা আজি হস্পিটেলতে থাকিব। হেল্ল' ফ্ৰেণ্ডছ, এতিয়া আহিলোঁ ঘৰ আৰু মা আৰু তাপ্তিক লৈ আহিলোঁ। চ' মাহঁতে কিবাকিবি মিঠাই চিঠাইও আনিছে, তোমালোকক দেখুৱাই দিওঁ। এয়া চাওক কি আনিছে, এইটো পেৰা আনিছে, ৰসগোল্লা আনিছে, চানা খুৰমা আনিছে আৰু দৈ আনিছে। এইবোৰ চব সীতাজখলৰ পৰা আনিছে। আপোনালোককো লগ কৰাই দিম বাৰু তাপ্তিৰ লগত ইমান দিন পিছত, আৰু মাও আছে, মাৰ লগতো লগ কৰাই দিম। মানুহবোৰৰ তেওঁলোকৰ মনটো অকণমান বেয়া, মন মাৰি আছে, কাৰণ বাবাৰ এনজিঅ'গ্ৰাফি কৰাইছিলে আৰু এনজিঅ'গ্ৰাফি কৰোৱাৰ পিছত অলপমান ব্লকেজ ওলাইছে। তো ডক্টৰে ৰিকমেণ্ড কৰিছে যে এনজিঅ' প্লাষ্টিটো কৰাই লওক, সেয়েহে অকণমান টেনশ্যনত আছোঁ আমি চবেই আৰু অকণমান ভয়ো লাগি আছে। এতিয়া ভগৱানৰ ওপৰত আৰু ডক্টৰৰ ওপৰত। ঠিক আছে ফ্ৰেণ্ডছ, তেওঁলোকে ফ্ৰেছ হ'ব গৈছে, ময়ো ফ্ৰেছ হৈ লওঁ, তাৰপিছত আপোনালোকৰ লগত দেখা হৈছে। এয়া তাপ্তি, ইমান দিন পিছত হাই, অকণ মনটো বেয়া। গুড মৰ্ণিং ফ্ৰেণ্ডছ, আজি উইকেণ্ডৰ ফাৰ্ষ্ট ডে, ছেটাৰডে মৰ্ণিং। চ' তাপ্তিয়ে ঘৰটো চাফা কৰিলে আৰু খোৱা মা আৰু তাপ্তিয়ে মিলি পেলাই বনালে, মোৰ টিফিনো পেক হৈ গ'ল। এতিয়া 8:30 হৈছে, আমি 9টা বজাত ওলাই যাম, হস্পিটেলত যাম যিহেতু বাবা তাতে এডমিট হৈ আছে, আৰু তাৰপৰা মই অফিচলৈ যাম, আকৌ সন্ধিয়া মই হস্পিটেল গৈ পেলাই তেওঁলোকক লৈ আহিম। চ' আপোনালোকক মাজে মাজে যদি পাৰোঁ দেখুৱাই থাকিম, দিয়ক চাই থাকিব। ছেটাৰডে ইভিনিং, এতিয়া হস্পিটেলত আছোঁ আৰু বাবা ফাইনেলি কেবিন এটা পালে, আপোনালোকক দেখুৱাই দিছোঁ। এয়া হস্পিটেলৰ, দেখুৱাই আছো কি দিছে। এতিয়া 11:10 হৈছে আৰু আমি হস্পিটেলৰ পৰা আহিলোঁ। এতিয়া ডিনাৰটো কৰি লওঁ, বাবা ভালেই আছে, ডক্টৰৰ লগতো দেখা হ'ল। আজি যিহেতু ICUৰ পৰা কেবিনত শ্বিফ্ট কৰিছে আৰু লগত অপুদা থাকিব, সেয়েহে আমাৰ ইমান টেনশ্যন হোৱা নাই। চ' আমি ডিনাৰটো কৰোঁ, ভাগৰো লাগিছে আৰু শুই যাওঁ, কাইলৈ দেখা হ'ব। গুড মৰ্ণিং এভৰিওৱান, আজি ছানডে', এতিয়া ছানডে' মৰ্ণিং আৰু আজি আমাৰ বহুত কাম আছে,
प्रथम तो बाबा हस्पिटल आसे तक जब लगे और मोर माहिर लरा काजिनर जोरण आसे आजी सो बंगाईगर पर आही आसे माहतो आही आसे ताते एपाक जब लगे आको मोर देउतार साइडर मोर काजिन दादा है इमिडिएट काजिन तेको आई सी यूत आसे सो तेर स्ट्रोक आई सी यूत वेन्टिलेटर आसे तो भगवानक प्रे करिछो सब भाल होइ जाओक तेर तातो जब लगे तो आज दिन तो पूरा फुल जोरण और हस्पिटल सो ऊल्ल लो ऊल्ल पे अपना जोरण क्लिप्स किसान देखाम बार चाह हाय फ्रेंड्स एतिया आमी हेल्थ सिटी हॉस्पिटल खानापारार सादत आसो आपना लोगक व्यू तो देखुआ दियो बहुत दिन पिछत ताप्तिक देखिसे सागे एतिया आपना लोगक देखाय दिसु एबार सराउंडिंग्स तो एया साउक एया खानापारार हाईवे तो हे बिल्डिंग तो एपीएससी बिल्डिंग एबुर फ्लैट्स এটো মোটামুটি 10th ফ্লোর মান হবো কুঁলি কুঁলি আজি বতৰটো ইমান ধুনিয়া হৈ আছে এই সব হাইৱেটো এইখিনি বেলতলা এরিয়া হবো সো টেনশনত অকণমান ক্ষীণাই গৈছে তাপ্তি যিহেতু দেউতাৰ গাটো অকণমান বেয়া বাট আজি কাজিনৰ যিহেতু জোৰণ আছে আমি তালৈকে যাওঁ এতিয়া আৰু যাওঁতে অন দ্য ৱে মোৰ নিজৰ জেঠাইৰ লৰাৰ গা বেয়া আই চি ইউত ভেণ্টিলেটৰত আছে তেওঁৰ এবাৰ খবৰটো লৈ যাওঁ তাৰ পৰা জোৰণত যাম গৈ পেলাই আকৌ ইয়াতে দেউতাৰ ইয়াতে আহিম হেল্থ চিটিত হেল্ল' এভৰিৱান এতিয়া বাজিছে 1:30 আৰু আমি জাষ্ট ঘৰৰ পৰা ওলাই আহিলোঁ ৰেডি হৈ এতিয়া জোৰণ এটেণ্ড কৰিম তাৰপিছত ড্ৰেছ চেঞ্জ কৰি আকৌ হস্পিটেল যাম বঙাইগাঁও মাহত আহি পালি অলৰেডি জোৰণৰ জাগা গতিকে বলক আমি জলদি জলদি যাওঁ বাৰু আমি জাষ্ট জোৰণৰ পৰা ওলাই আহিলোঁ জোৰণত ইমান মানে ভিৰ দৌৰা দৌৰি হৈ আছিলে সেয়েহে আপোনালোকক একো দেখুৱা নহ'লে আৰু এতিয়া আহি আছো আমি এতিয়া ডিস্কুল পাইছো কাপোৰটো চেঞ্জ কৰি আমি হস্পিটেল ওলাই যাম গুড মৰ্নিং এভৰিওৱান আজি ৱেডনেছডে ডিসেম্বৰ 16th আৰু এতিয়া বাজিছে 8:45 কালি বাবার সার্জারি হয়ে গেল একদম 100% সাকসেস হল সেইকাৰণে এইকেইদিন আপনার দেখা হওয়া নাছিলে সো আজি যেহেতু একদম রিলিফ ফিল করে আছো আমি সবে হেহে ভাবিছো যে আকো ব্লগটো কন্টিনিউ করো সো এতিয়া এজ ইউজুয়াল ব্যাক টু নর্মাল লাইফ আকো অফিস যাবলে রেডি হয়ে আছো তাপ্তিয়ে খোৱা বোৱা রেডি করে আছে মা আছে অপুদা আছে বউ এজনী আছে পম্পী বউ টিকলার মা সো আমি সবে আছো মই অফিসলে যাম বাকি তাপ্তিহতে সাগে হস্পিটাল যাব ভিজিটিং আওয়ার্সত হস্পিটাল যাব কারণ বাবাক আই সি ইউত রাখিছে সো তারপরে তেওঁলোকক ভিডিও দিব দিম যদি পারে আপডেটস দি থাকিব পারিলে বাবাকো এবার দেখুৱাই দিব কম সো ঠিক আছে ফ্রেন্ডস অফিসলে রেডি হয়েছো আপনাদের মাঝে মাঝে দেখা করে থাকিম স্টে টিউনড আপোনালোকক যে দেখাইছিলোঁ চৰাইৰ বাঁহটো কণী পাৰিছিলে চৰাইজনী নহা হ'ল সেয়েহে মই বাঁহটো তলত থৈ দিছোঁ গুড ইভিনিং ফ্ৰেণ্ডছ এতিয়া আমি আহিলোঁ মই অফিচৰ পৰা হস্পিটেল গৈছিলোঁ তাৰপৰা ঘৰ আহিলোঁ আৰু এতিয়া সময় হৈছে 8:30 আৰু যিহেতু বহুত ঠাণ্ডা পৰিছে আজি একদম মানে হঠাতে ঠাণ্ডা পৰিলে কুঁৱলীও পৰিছে
সেইকাৰণে বহুদিনৰ পিছত চপ লৈ আহিছোঁ। এতিয়া আমি গৰম গৰম চপ খাম আৰু মানুহবোৰ আপোনালোকক দেখুৱাই দিছোঁ কোন কোন আছোঁ। এয়া প্ৰাপ্তি, এয়া অপুদা আৰু মাও আছে, মাক দেখুৱাই দিছোঁ। এয়া এয়া লৈ আহিছোঁ কোপ্তা আৰু একচপ আৰু চাটনি। এতিয়া আমি খাম। যিহেতু বাবাৰ ছাকচেছফুলি অপাৰেশ্যনটো হৈ গ'ল, সেইকাৰণে মনটো বহুত ভাল লাগিছে আৰু সেইকাৰণে আজি ৰাতি এতিয়া খাবলৈ আমাৰ কাৰণে গাহৰি লৈ আহিছোঁ। আমি তিনিজনে গাহৰি খাম, মায়ে চিকেন খাব। গাহৰিৰ ৰেচিপিটো অপুদাই বনাই আছে, চিম্পল হয় কিন্তু বহুত টেষ্টি। কমপ্লিট ৰেচিপিটো আপোনালোকে ওপৰত দিয়া আই বাটনটো প্ৰেছ কৰিলে পাই যাব, বা আমাৰ চেনেল অসমীয়া গৰমেটছ ভিজিট কৰিলেও পাই যাব। গুড মৰ্ণিং ফ্ৰেণ্ডছ, ৱেলকাম টু থাৰ্ছডে মৰ্ণিং। কালিৰ নিচিনাই ঠাণ্ডা আছে, বাট অকণমান অকণমান হিণ্ট এটা দিছে যে অলপমান ৱেডাৰটো চাগে গৰম হ'ব পাৰে, গৰম নহয় ঠাণ্ডাটো অকণমান কম হ'ব পাৰে আজি। আৰু এতিয়া ব্ৰেকফাষ্ট বনি আছে, মা আৰু তাপ্তিয়ে মিলি বনাই আছে। কি কি বনাইছে আপোনালোকক দেখুৱাই দিছোঁ। সেয়া কুকাৰত ভাত বহাই আছে তাপ্তিয়ে, মায়ে বনাইছে মূলা শাকৰ ভাজি, এয়া অমিতা দিয়া দাইল বনাইছে, এয়া মূলা ভাজি আৰু এয়া মাছ ভাজি। মেক্সিমামখিনি মায়ে বনালে। চ' ফ্ৰেণ্ডছ, আজিৰ ব্লগটো ইমানতে সামৰিছোঁ। আকৌ এটা নতুন ব্লগত আপোনালোকৰ লগত দেখা হ'ব। চ' যদি আপোনালোকৰ এই ব্লগটো চাই ভাল লাগিছে তেনেহ'লে লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, কমেণ্ট কৰি দিব। আৰু যদি আপোনালোকে আমাৰ চেনেলটোলৈ নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব আৰু বেল আইকনটো প্ৰেছ কৰি দিব। ফ্ৰেণ্ডছ, আকৌ এটা এক্সাইটিং ব্লগত আপোনালোকৰ লগত দেখা হ'ব। তেতিয়ালৈ ষ্টে হেপ্পী, ষ্টে ব্লেছড এণ্ড ষ্টে ছেফ। বাই বাই।